নমস্কাৰ বন্ধু বান্ধৱীসকল আশা কৰোঁ সকলোৱে ভালে আছে সুস্থ আছে তোমালোকক আকৌ এটা নতুন ভিডিঅ'লৈ স্বাগতম এই ভিডিঅ'টোত আমি বিজ্ঞান আৰু পৰিৱেশ বিজ্ঞানৰ কেইটামান প্ৰশ্ন আলোচনা কৰিম আশা কৰোঁ তোমালোকে লাষ্ট শব্দ শেষ অব্দি চাব আৰু আগন্তুক পৰীক্ষাৰ কাৰণে প্ৰস্তুতি মজবুতকৰণ কৰিব বোলক আমি আৰম্ভ কৰোঁ চোৱা প্ৰথমটো প্ৰশ্ন কি গৈছে হুইচ ওৱান অৱ দ্য ফলয়িং ছাবষ্টেণ্ট ইজ উইচ ইন দ্য মেনুফেকচাৰ অফ ছেপ্টিমেচ মানে আমি ডি এছলাৰ বাকচত তলৰ দিয়াৰ কোনটো পদাৰ্থ ব্যৱহাৰ কৰোঁ প্ৰথমটো দিছে কি ৰেড ফচফৰাছ তাৰপিছত হোৱাইট ফচফৰাছ ফচফৰাছ টাই অক্সাইড আৰু ব্লেক ফচফাৰ তেনেহ'লে আমি কোনটো ব্যৱহাৰ কৰোঁ আমাৰ ইয়াত সঠিক উত্তৰটো হ'ব আমাৰ ৰেড ফচফৰাছ সঠিক উত্তৰটো হ'ব আমাৰ ৰেড ফচফৰাছ তেনেহ'লে আমাৰ সঠিক উত্তৰটো হৈ যাব ৰেড ফচফৰাছ ইয়াত আৰু হোৱাইট ফচফৰাছ আটাইতকৈ সক্ৰিয় অধাটো ইয়াক পানীত ডুবাই ৰখা হয় ইয়াত পানীত প্ৰিজাৰ্ভ প্ৰিজাৰ্ভেশ্যন কৰি ৰখা হয় সংৰক্ষণ কৰি ৰখা হয় নহ'লে ই জুই লাগিব তেনেহ'লে আমাৰ এক নম্বৰটোৰ সঠিক উত্তৰ হ'ল কি ৰেড ফচফৰাছ আৰু হোৱাইট ফচফৰাছক পানীত ডুবাই ৰখা হয় মনত ৰাখিবা পৰ প্ৰশ্নটো যোৱা পৰ প্ৰশ্নটো বিচাৰিছে হুইচ ওৱান অৱ দ্য ফলিং ইজ ইউজ এজ এ মডেৰেটাৰ ইন ডায়িং এণ্ড টেইনিং ইণ্ডাষ্ট্ৰী মানে যে ৰঞ্জনবিদ্যান ৰং কৰিবলৈ বা চামৰাৰ পৰা পচা দ্ৰব্যসমূহ আঁতৰ কৰিবলৈ ইণ্ডাষ্ট্ৰিবিলাকত কি ব্যৱহাৰ কৰা হয় প্ৰথমটো দিছে মেগনেছিয়াম অক্সাইড দ্বিতীয়টো দিছে মেগনেছিয়াম কাৰ্বনেট তৃতীয় তৃতীয়ত দিছে ম্যাগনেসিয়াম ক্লোরাইড আর চতুর্থ দিছে ম্যাগনেসিয়াম ম্যাগনেসিয়াম সালফেট তাহলে সঠিক উত্তরটা ইয়ার কোনটা হব ইয়ার সঠিক উত্তৰটো হব ম্যাগনেসিয়াম সালফেট ইয়ার সঠিক উত্তৰটো হব ম্যাগনেসিয়াম সালফেট ম্যাগনেসিয়াম সালফেট সঠিক উত্তর পৰা প্ৰশ্নটো চা পরের প্ৰশ্নটো দিছে হুইচ ওয়ান অব দ্য ফলোইং পলিমার ম্যাটেরিয়াল ইজ ইউজ ফর মেকিং বুলেট প্রুফ জ্যাকেট বুলেট প্ৰুফ জেকেট তৈয়াৰ কৰিবলৈ তলৰ কোনটো পলিমাৰ ব্যৱহাৰ কৰা হয় লাইলন ৰেয়ন কেপলাৰ আৰু ডেকুৰণ কোনটো ব্যৱহাৰ কৰা হয় এই ৰেয়ন ৰেৱন হৈছে কি প্ৰথম চাংশ্লেষিক আহ কাঠৰ মুণ্ডৰ পৰা তৈয়াৰ কৰা হয় চেলুলছৰ পৰা ইয়াৰ সঠিক উত্তৰটো হ'ব আমাৰ চি নম্বৰ চি নম্বৰটো হ'ব আমাৰ ইয়াৰ সঠিক উত্তৰ কেপলাৰ পিছৰটো চোৱা পিছ কি কেছে পলিমেরিক দ্য পলিমেরিক ফাইবার ইউজ অ্যাজ এ সাবস্টিটিউট ফর উল ইন মেকিং সেনথেসিক্স ব্লাংকেট সুটার ব্লাঙ্কেট স্যুইটার তৈরি করিবলৈ তলৰ কোনটো সাংশ্লেষিক আহ আমরা ব্যবহার করি চোয়া প্ৰথমটো কি দিছে লাইলন তারপিছরটা দিছে কি টেপলন অরলন আর বেকেলাইট আমি সকলোৱে জ্ঞাত লাইলন লাইলনটো প্ৰথম সম্পূৰ্ণ চাংশ্লেষী গাহ প্ৰথম সম্পূৰ্ণ চাংশ্লেষী গাহ হৈছে লাইলন কিন্তু প্ৰথম চাংশ্লেষী গাহ হৈছে ৰেৱন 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 হৈছে প্ৰথম চাংশ্লেষী গাহ আৰু লাইলন হৈছে প্ৰথম সম্পূৰ্ণ চাংশ্লেষী গাহ টেপলন টেপলন হৈছে কি আমি ৰান্ধন সামগ্ৰীত টেপলন ব্যৱহাৰ কৰোঁ যাতে কি হয় তেল বা আটা জাতীয় পদাৰ্থ লাগি নদৰে আৰু বেকেলাৰ দি আমি কি তৈয়াৰ কৰোঁ বেকেলাৰ দি আমি বিভিন্ন মেলা মাইন মানে আচবাব তৈয়াৰ কৰক আমাৰ ইয়াৰ সঠিক উত্তৰটো হ'ব উৰ্লন উৰ্লন ইজ দ্য ৰাইট এন্সাৰ চি নম্বৰটো আমাৰ ইয়াত সঠিক উত্তৰ হ'ব পিছতটো চোৱা নইজ পলিউচন ইজ ক্ৰিয়েটেড ইফ নইজ ইজ একজিষ্ট টু মানে চাউণ্ড কিমানলৈকে হ'লে আমাৰ নইজ পলিউচন হ'ব মানে শব্দ প্ৰদৰ্শন হ'ব ডাব্লিউ এইচ অ' ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনৰ মতে যদি ছেভেণ্টি ডেচিবেলতকৈ কম শব্দ হয় তেনেহ'লে আমাৰ শুনাৰ কাৰণে কি হয় উপযোগী হয় ইয়াৰ বেছি হ'লে কি হয় আমাৰ অসুবিধা হয় আৰু এইট্টি ফাইভ ডেচিবেলৰ শব্দ যদি আমি আঠ ঘণ্টালৈ শুনিব থকা শুনিব লগা হয় তেনেহ'লে আমাৰ কাণ কি হ'ব লাগে বেয়া হৈ যাব পাৰে ৰক্তচাপত আমি ভুগিব পাৰোঁ ইয়াৰ সঠিক উত্তৰটো হ'ব আমাৰ আশীৰ পৰা নিৰান্নব্বৈ ডেচিবেল আৰু ইয়াৰ পৰা বেছি হ'লেতো আমি কাণ টান ফাটি কি মৰি যাম পিছতটো চোৱা পিছতটো কৈছে হুইচ অফ দ্য ফলিং ইজ ম'ষ্ট হাৰ্মফুল পলুটেন ইয়াত কেইবাটাও গেছ দিয়া আছে এই গেছসমূহ কি কৰে বায়ু প্ৰদূষণ কৰে সেই বায়ু প্ৰদূষণ কৰা গেছসমূহৰ ভিতৰত আটাইতকৈ ম'ষ্ট হাৰ্মফুল পলুটেড কোনটো প্ৰদূষক কোনটো নাইট্ৰজেন ডাই অক্সাইড নাইট্ৰজেন ডাই অক্সাইড নে কাৰ্বন ডাই অক্সাইড নে কাৰ্বন মন অক্সাইড নে ছালফাৰ ডাই অক্সাইড ইয়াৰ সঠিক উত্তৰটো হ'ব ছালফাৰ ডাই অক্সাইড ইয়াৰ সঠিক উত্তৰটো হ'ব ছালফাৰ ডাই অক্সাইড পিছৰটো চোৱা অজন লেয়াৰ ইজ ফৰ্মেট ইন হুইচ জোন অৱ এটমছফেয়াৰ বায়ুমণ্ডলৰ কোনটো স্তৰত কোনটো জোনত আমাৰ অজন স্তৰ্ব কি হয় গঠিত হয় সেইটো হৈছে কি আমাৰ বি নম্বৰ ইয়াৰ আগত এটা ভিডিঅ'ত কোৱা হৈছে ষ্ট্ৰপেয়াৰ ষ্ট্ৰপেয়াৰ একদম আমাৰ মাটিৰ লগত লগাই থকা স্তৰ্ব ইয়াৰ সঠিক উত্তৰটো বি নম্বৰ পিছৰটো চোৱা পিছৰটো কৈছে প্ৰজেক্ট টাইগাৰ ইন ইণ্ডিয়া ৱাছ ষ্টাৰ্ট এড ইন প্ৰজেক্ট টাইগাৰ ইণ্ডিয়াত কেতিয়া ষ্টাৰ্ট কৰা হৈছিল কেতিয়া আৰম্ভ কৰা হৈছিল ঊনৈছশ সসত্তৰ চনত নে ঊনৈছশ একাশী চনত নে ঊনৈছশ বাহত্তৰ চনত নে ঊনৈছশ পঁচাশী চনত ইয়াৰ সঠিক উত্তৰটো হ'ব আমাৰ ঊনৈছশ বাসত্তৰ চনত ঊনৈছশ বাসত্তৰ চনত ইয়াৰ সঠিক উত্তৰটো ঊনৈছশ বাসত্তৰ চন পিছৰ প্ৰশ্নটো চোৱা হুইছ বায়স্ফেয়াৰ ৰিজাৰ্ভ মানে কোনটো জৈৱ অভয়াৰণ্য কি বুলি কৈছে ভেলী অফ ফেলোৱাৰ বুলি কোৱা হয় এইটো সঠিক উত্তৰ হ'ব নীলগিৰি ইয়াৰ সঠিক উত্তৰটো হ'ব নীলগিৰি সুন্দৰবন সুন্দৰবন ক'ত না ডেল্টা পৃথিৱীৰ বৃহত্তম ডেল্টা সুন্দৰবন তাৰপিছতো চোৱা দ্য কেমিকেল ইউজ এজ এ ফিকাৰ অফ ফটো ্ৰাফি ফটোগ্ৰাফি পিকচাৰৰ কাৰণে কোনটো কেমিকেল চাবচোন কি কৰা হয় ব্যৱহাৰ কৰা হয় চ'ডিয়াম ছালফেট নে ছ'ডিয়াম থায়' ছালফেট নে এমোনিয়াম পাৰ ছালফেট না বক্সাৰ্ট কোনটো ব্যৱহাৰ কৰা হয় ইয়াৰ সঠিক উত্তৰ হ'ব বিনমত্ৰ ছ'ডিয়াম ছালফেট মনত ৰাখিবা পিছৰ প্ৰশ্নটো চোৱা হুইচ অফ দ্য ফলয়িং হেজ নট বিন ইনক্লুডিং ইন দ্য ক্লাছিফিকেশ্যন অফ ইউ চি আই আই ইউ সি এন লিস্ট অফ থার্ট স্পেসিস মানে লুপ্ত প্রায় প্রাণীর কারণে আই ইউএনসি এ রেড ডাটা বুক রেড ডাটা বুক কি করে জারি করে রেড ডাটা বুকত মানে কি কি জীব বা কি কি স্পেসিস প্রজাতির অন্তর্ভুক্ত করা হয় প্রথমত দিছে ক্রিটিক্যাল ইনডেঞ্জার্স মানে প্রায় মুখত পড়াগুলা হার্মফুল ক্ষতিকাৰক ইনডেঞ্জাৰষ্ট আৰু হোল্ডেবল তেনেহ'লে ইয়াৰ সঠিক উত্তৰটো হ'ব ইয়াৰ হামবেল্টো নহয় আৰু বাকীবিলাক ইয়াৰ অন্তৰ্ভুক্ত হয় সঠিক উত্তৰটো হ'ব বি নম্বৰ পিছৰটো চোৱা পিছৰটো কৈছে দা হেডকোৱাৰ্টাৰ অৱ ইউনাইটেড নেশ্যন ডেভেলপমেণ্ট ইউ এন ই পি ইউ এন ইপি মানে ইউনাইটেড নেশ্যন ইনভাৰমেণ্ট প্ৰগ্ৰাম এইটোৰ হেডকোৱাৰ্টাৰ ক'ত আমি সকলোৱে জেতোঁ ইউ এন ইউ এন ছেক্ৰেটেৰী মানে জাষ্টিছ ক'ৰ্ট সেইটো ক'ত হকত আৰু বাকী ইউ এনৰ কাৰ্যালয় আমাৰ নিউয়ৰ্কত আৰু ডাব্লিউ এইচঅ'ৰ মুখ্য কাৰ্যালয় ৱাশ্বিংটন ডি চিত ইয়াৰ সঠিক উত্তৰটো হ'ব নাই ৰবি ইয়াৰ সঠিক উত্তৰটো হ'ব নাইৰবি মানে বিনম্বৰটো ইয়াৰ সঠিক উত্তৰ বিনম্বৰ ইয়াৰটো সঠিক উত্তৰ পিছৰটো চোৱা অফ দ্য ট'টাল জিঅ'গ্ৰাফিকেল এৰিয়া অৱ আছাম দ্য ট'টাল এৰিয়া আণ্ডাৰ দ্য ফৰেষ্ট মানে অসমৰ মাটিভাগৰ কিমান শতাংশই অৰণ্যৰে আবৃত্ত আছে ইয়াৰ সঠিক উত্তৰটো হৈছে আমাৰ বাইছ পাৰ্চেণ্ট পিছৰটো চোৱা পিছৰটো হৈছে ইন হুইচ ইয়াৰ কাজিৰঙা ৱাইল্ড লাইফ চেংচুৰী কাজিৰঙা অভয়াৰণ্য কোন চনত কি হয় নেশ্যনেল পাৰ্ক ৰূপে স্বীকৃতি পায় কোন চনত ইয়াৰ সঠিক উত্তৰটো হ'ব ঊনৈছশ চৌসত্তৰ চনত ঊনৈছশ চৌসত্তৰ চনত এইটো হ'ব কি ইয়াৰ সঠিক উত্তৰ তাৰপিছৰ প্ৰশ্নটো আৰু নাই এইকেইটাই আজি তো সকলকে ধন্যবাদ দেখার জন্য